আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছোঁ ইজাজুৰ ৰহমানে। দেশত কৰোণাৰ সংক্ৰমণ এতিয়াও হ্ৰাস পোৱা নাই। ইয়াৰ বিৰুদ্ধে যুঁজ দিয়ক, মাস্ক পৰিধান কৰক আৰু সামাজিক দূৰত্ব মানি চলক। সাৱধান হওক আৰু নিজৰ লগতে পৰিয়ালটোক নিৰাপদে ৰাখক। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে ভাৰতক বিনিয়োগৰ ক্ষেত্ৰত বিশ্বৰ ভিতৰতে এখন আকৰ্ষণীয় স্থান হিচাপে গঢ়ি তোলাৰ ওপৰত তেওঁৰ চৰকাৰে বিশেষ গুৰুত্ব আৰোপ কৰিছে। দেশৰ ইনভেষ্ট ইণ্ডিয়া নামৰ সংস্থাটোলৈ ৰাষ্ট্ৰসংঘই 2020 চনৰ বিনিয়োগৰ প্ৰসাৰ সম্পৰ্কীয় বঁটা আগবঢ়োৱাত প্ৰতিষ্ঠানটোলৈ অভিনন্দন জ্ঞাপন কৰি প্ৰধানমন্ত্ৰীগৰাকীয়ে এইদৰে কয়। টুইটাৰ যোগে দিয়া এক বাৰ্তাত তেওঁ কয় যে বিশ্বৰ বিনিয়োগকাৰীসকলৰ বাবে ভাৰতত ব্যৱসায় সহজসাধ্য কৰি তুলিবৰ বাবেও তেওঁৰ চৰকাৰে প্ৰচেষ্টা হাতত লৈছে। আনহাতে ইণ্ডিয়া মোবাইল কংগ্ৰেছ চমুকৈ IMC-ৰ চতুৰ্থ সংখ্যক অধিৱেশনৰ উদ্বোধনী অনুষ্ঠানত ভাৰ্চুৱেল ব্যৱস্থাৰে ভাষণ প্ৰদান কৰি প্ৰধানমন্ত্ৰীগৰাকীয়ে কয় যে ভাৰতে ডিজিটেল যোগাযোগৰ ক্ষেত্ৰত অভূতপূৰ্ব উন্নতি লাভ কৰি যোৱা লকডাউনৰ সময়ছোৱাত ইয়াৰ জৰিয়তে জনসাধাৰণলৈ বহুতো সুবিধা আগবঢ়াব পাৰিছে। উল্লেখযোগ্য যে আজিৰে পৰা 10 ডিচেম্বৰলৈ দূৰসংযোগ বিভাগ আৰু চেলুলাৰ অপাৰেটৰ এছ'চিয়েশ্যনৰ উদ্যোগত এই অধিৱেশনৰ আয়োজন কৰা হৈছে। ভাৰতত সম্প্ৰতি COVID-19 ৰোগত আক্ৰান্ত হৈ চিকিৎসাধীন অৱস্থাত থকা লোকৰ সংখ্যা হৈছে 3,83,000, যিটো যোৱা 5 মাহৰ ভিতৰতে সৰ্বনিম্ন। কেন্দ্ৰীয় স্বাস্থ্য বিভাগৰ সূত্ৰই এই কথা জানিবলৈ দি কয় যে এই ৰোগৰ পৰা আৰোগ্য লাভ কৰা লোকৰ হাৰ 94.59% বৃদ্ধি পাইছে। ইফালে এই ৰোগৰ প্ৰতিষেধক প্ৰস্তুতকাৰী সংস্থা ভাৰত বায়'টেকেও ইয়াৰ দ্বাৰা প্ৰস্তুত কৰা কোভেক্সিন নামৰ প্ৰতিষেধকবিধৰ ব্যৱহাৰৰ বাবে অনুমোদন বিচাৰি আবেদন জনাইছে। উল্লেখযোগ্য যে ইতিমধ্যে ছেৰাম ইনষ্টিটিউট অৱ ইণ্ডিয়া আৰু ফাইজাৰ নামৰ প্ৰতিষ্ঠান দুটায়ো অনুৰূপ আবেদন জনাইছে। ব্ৰিটেইনে COVID-19 প্ৰতিষেধক প্ৰয়োগ আৰম্ভ কৰা বিশ্বৰ প্ৰথমখন দেশ হিচাপে পৰিগণিত হৈছে। দেশখনৰ চৰকাৰী সূত্ৰই জানিবলৈ দিয়া মতে প্ৰথম অৱস্থাত ইয়াৰ চিকিৎসালয়সমূহত এই প্ৰতিষেধক যোগান ধৰা হ'ব। আনহাতে বিশ্ব স্বাস্থ্য সংস্থা WHOই কৰোণা ভাইৰাছৰ সংক্ৰমণ প্ৰতিৰোধ কৰাৰ বাবে প্ৰতিষেধকৰ প্ৰয়োগ বাধ্যতামূলক কৰাৰ আৱশ্যকতা নুই কৰিছে। WHOৰ সূত্ৰ অনুসৰি স্বাস্থ্যকৰ্মী আৰু জ্যেষ্ঠ নাগৰিকসকলক প্ৰতিষেধকৰ যোগান ধৰা আৰু সজাগতা সম্পৰ্কীয় অভিযান অব্যাহত ৰখাটোৱেই এই ক্ষেত্ৰত কাৰ্যকৰী ব্যৱস্থা হিচাপে পৰিগণিত হ'ব। উল্লেখযোগ্য যে বিশ্বত সম্প্ৰতি এই মহামাৰীত আক্ৰান্ত লোকৰ সংখ্যাই 6 কোটি অতিক্ৰম কৰিছে। ইফালে অসমত COVID-19 ৰোগৰ পৰা আৰোগ্য লাভ কৰা ব্যক্তিৰ হাৰ 97.85% হৈছে। কালি আৰোগ্য লাভ কৰা 113 জন লোককে ধৰি এতিয়ালৈকে ৰাজ্যখনত 209,000ৰো অধিক লোক সুস্থ হৈ উঠিছে। বৰ্তমান ৰাজ্যখনত 3,585 জন লোক চিকিৎসাধীন হৈ থকাৰ বিপৰীতে এই ৰোগত এতিয়ালৈকে 995 গৰাকী লোকৰ মৃত্যু ঘটিছে। কেন্দ্ৰীয় চৰকাৰে শেহতীয়াকৈ প্ৰৱৰ্তন কৰা 3খন কৃষি আইন উঠাই লোৱাৰ দাবীত সৰ্বভাৰতীয় কৃষক সংগঠনে আজি আহ্বান জনোৱা ভাৰত বন্ধই ৰাজ্যখনত মিশ্ৰিত সঁহাৰি লাভ কৰে। বন্ধৰ সময়ছোৱাত দোকান পোহাৰ আদি বন্ধ থাকে যদিও কাৰ্যালয় শৈক্ষিক প্ৰতিষ্ঠান আদিৰ কাম কাজ সেৰেঙা উপস্থিতিৰে চলি থাকে। বাট পথসমূহত ব্যক্তিগত যান বাহনৰ চলাচল অব্যাহত আছিল যদিও দূৰণিবতীয়া যান বাহনৰ চলাচল বন্ধ হৈ থকা দেখা যায়। বন্ধৰ সময়ছোৱাত অপ্ৰীতিকৰ ঘটনা ঘটাৰ বাতৰি পোৱা হোৱা নাই। BTC-ৰ পৰিষদীয় নিৰ্বাচনৰ পৰহিলৈ হ'বলগীয়া দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ প্ৰচাৰ অভিযানৰ আজি সামৰণি পৰে। এই পৰ্যায়ত চিৰাং আৰু কোকৰাঝাৰ জিলাৰ 19টা সমষ্টিৰ বাবে ভোটগ্ৰহণ কৰা হ'ব। দ্বিতীয় পৰ্যায়ত 10,23,000ৰো অধিক ভোটদাতাই 111গৰাকী প্ৰাৰ্থীৰ ৰাজনৈতিক ভাগ্য নিৰ্ণয় কৰিব। ভোটগ্ৰহণৰ বাবে ইতিমধ্যে জিলা দুখনৰ বিভিন্ন স্থানত 1,207টা কেন্দ্ৰ স্থাপন কৰা হৈছে। পৰহিলৈ পুৱা 7:30 বজাৰ পৰা এই কেন্দ্ৰসমূহত ভোটগ্ৰহণ কৰা হ'ব। ৰাজ্যিক নিৰ্বাচন আয়োগে প্ৰকাশ কৰা তথ্য অনুসৰি প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত অঞ্চলটোত 77% ভোটদান হয়। গুৱাহাটী উচ্চ ন্যায়ালয়ে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান এলেকাত থকা অইল ইণ্ডিয়া লিমিটেডৰ 7টা হাইড্ৰ'কাৰ্বন প্ৰকল্পত তেলৰ অন্বেষণ আৰু খননত স্থগিতাদেশ জাৰি কৰিছে। এই সন্দৰ্ভত দাখিল হোৱা এখন ৰাজহুৱা স্বাৰ্থজড়িত আবেদনৰ শুনানিলৈ উচ্চ ন্যায়ালয়ে এই স্থগিতাদেশ জাৰি কৰে। আবেদনকাৰীয়ে ডিব্ৰু চৈখোৱাত খনন বন্ধ কৰিবৰ বাবে আবেদন জনোৱাৰ লগতে ৰাষ্ট্ৰীয় উদ্যানখনৰ এলেকাত তেল অন্বেষণৰ বাবে কেন্দ্ৰীয় বন পৰিৱেশ আৰু জলবায়ু পৰিৱৰ্তন মন্ত্ৰালয়ে যোৱা 11 মে'ত দিয়া অনুমতিকো প্ৰত্যাহ্বান জনাইছে। উচ্চ ন্যায়ালয়ে কেন্দ্ৰীয় বন পৰিৱেশ আৰু জলবায়ু মন্ত্ৰালয়ে অইলক দিয়া পৰিৱেশজনিত অনুমতিটো স্থগিতাদেশ জাৰি কৰে। ব্ৰহ্মপুত্ৰ বোৰ্ডে অসম আৰু অৰুণাচল প্ৰদেশত ব্ৰহ্মপুত্ৰ আমন্ত্ৰণ অভিযান নামেৰে এক ৰিভাৰ ৰেফটিং অভিযানৰ আয়োজন কৰিছে। ব্ৰহ্মপুত্ৰ নদীৰ সৈতে সহাৱস্থানৰ দিশ সম্পৰ্কে নৱপ্ৰজন্মৰ মাজত সজাগতা বৃদ্ধিৰ বাবে আয়োজন কৰা এই অভিযান অসমত 24 ডিচেম্বৰৰ পৰা 14 জানুৱাৰী পৰ্যন্ত চলিব।
এই সময়ছোৱাত ৰাজ্যখনৰ ডিব্ৰুগড়, ধেমাজি, লখিমপুৰ, মাজুলী, বিশ্বনাথ, শোণিতপুৰ, গুৱাহাটী, নলবাৰী, গোৱালপাৰা, মানকাছৰ আদি ঠাইত ব্ৰহ্মপুত্ৰৰ ওপৰত ৰিভাৰ ৰাফটিঙৰ আয়োজন কৰা হৈছে বুলি চৰকাৰী সূত্ৰই জানিবলৈ দিছে। আমাৰ আজিৰ আঞ্চলিক বাতৰিও ইমানেই।